সকলোকে নমস্কাৰ মোৰ লগতে অসমৰ সুকে কোণে থকা সকলো ছাগলী পালকৰ তৰফৰ পৰা গোটেই অসমবাসী ৰাইজক আমি এটা ভাল খবৰ দিবলৈ ওলাইছো সদৌ অসম ছাগলী পালক সন্থা বা অল আসাম গোট ফাৰ্মাৰ্ছ এছ'চিয়েশ্যন অলৰেডি ফৰ্ম হৈছে যোৱা মাহৰ 16 তাৰিখে দিবাকৰ কলিতা দা তেওঁৰ মা পদমী গোট ফাৰ্মত তেওঁৰ ঘৰত এখন ফিজিকেল মিটিঙেৰে অল আসাম গোট ফাৰ্মাৰ্ছ এছ'চিয়েশ্যন এটা ফৰ্ম কৰা হৈছে এনেকুৱা ধৰণৰ এছ'চিয়েশ্যন ইয়াৰ আগত অসমত নাছিলে ছাগলী ক্ষেত্ৰখনক লৈ আমি বহুত আশাবাদী আমাৰ লগতে গোটেই ফাৰ্মাৰসকল ছাগলীৰ লগত জড়িত হোৱা যিমান ফাৰ্মাৰ আছে তেওঁলোক বহুত আশাবাদী এই এছ'চিয়েশ্যনটোক লৈ পেলাই মই এই ইউটিউব চেনেলটোৰ জৰিয়তে সকলোকে জনাবলৈ পাই সুখী হৈছোঁ যে আমি এই ছাগলী ক্ষেত্ৰখনত বহুতো কাম কৰিবলৈ গৈ আছোঁ এই এছ'চিয়েশ্যনটোৰ জৰিয়তে যিমান পাৰি আমি পালকসকলক যিকোনো দিহা পৰামৰ্শ দিয়া বা ডক্টৰ বা যিমান এক্সপিৰিয়েঞ্চ ফাৰ্মাৰ আছে তেওঁলোকৰ লগত লিংক কৰাবলৈ ট্ৰাই কৰিম আমি এনেকুৱা ধৰণৰ বহুতো ধৰণৰ ভিডিঅ' ইয়াৰ পিছত আপলোড কৰিম চেনেলটোত মোক এই দায়িত্বটো দিয়া হৈছে প্ৰচাৰ সম্পাদক হিচাপে ইয়াৰ লগতে আমি এতিয়া এই কমিটিখনত থকা যিখিনি মানুহ আছে তেওঁলোকৰ ইন্ট্ৰডাকশ্যনটো বা তেওঁলোকৰ চিনাকিটো দিব বিচাৰিছোঁ এই এছ'চিয়েশ্যনটোৰ প্ৰেচিডেণ্ট হিচাপে কৃষ্ণ শৰ্মা দা নগাঁৱৰ পৰা তেওঁক প্ৰেচিডেণ্ট পতা হৈছে চিফ ছেক্ৰেটাৰী হিচাপে দিবাকৰ কলিতা দা কামৰূপ তেওঁক পতা হৈছে ট্ৰেজাৰাৰ হিচাপে ধনজিত দাস নলবাৰী তেওঁক পতা হৈছে ইয়াৰ লগতে জইণ্ট ছেক্ৰেটাৰী কুমাৰেশ দত্ত দা দৰং আৰু নৱজ্যোতি শইকীয়া নগাঁও এওঁলোকক পতা হৈছে চিফ এডভাইজাৰ হিচাপে দেৱজিত শৰ্মা নগাঁও দেৱজিত শৰ্মা দাক পতা হৈছে আৰু লগতে বহুখিনি মানুহ আছে তেওঁলোকৰ গোটেইবোৰৰে নাম ডিছক্ৰিপশ্যন বক্সত মই ভালদৰে দি দিম যিহেতু ভিডিঅ'টোত বহুত দীঘলীয়া হৈ যাব গতিকে মই গোটেইবোৰৰ চিনাকি দিয়া নাই আপোনালোকে ডিছক্ৰিপশ্যন বক্সটো চেক কৰি তেওঁলোকৰ নাম আৰু ঠিকনাবোৰ গম পাব লগতে কণ্টেক্ট নাম্বাৰবোৰো থাকিব ইয়াৰ উপৰি মই নিজে মোক কৌশিক চহৰীয়া আমাৰ ফাৰ্মখন দৰঙত আছে দৰঙৰ নামখলা গাঁৱত মোক প্ৰমোচনেল এডিটৰ বা প্ৰচাৰ সম্পাদক হিচাপে বাছি লোৱা হৈছে মোৰ লগতে আৰু 3গৰাকী বাইদেউ আছে তেওঁলোককো বনোৱা হৈছে তেওঁলোকৰ নাম সকলোৰে নাম তলৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পাব এতিয়া আমি এইখিনি বস্তু এই এছ'চিয়েশ্যনটো ৰেজিষ্ট্ৰেশ্যন কৰা আৰু যিখিনি দৰকাৰী কাৰ্যকাৰী কাম আছে তাৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন কৰা হৈ গ'ল বেংক একাউণ্ট এটা পেন কাৰ্ড এখন যিখিনি আমাৰ বনাবলা কাম আছে এইখিনি আমি অলৰেডি আগবাঢ়িছোঁ কিন্তু যিহেতু এইখিনি চৰকাৰীভাৱে কৰা কাম ইয়াত অলপমান সময় লাগে সেই সময়ছোৱাত যিহেতু মোক এই দায়িত্ব দিয়া হৈছে মই ভাবিছোঁ বা আমি ভাবিছোঁ ডিচিশ্যন লৈছোঁ যে এই চেনেলটোৰ জৰিয়তে আপোনালোকক আমাৰ কামবোৰ দেখুৱাম আৰু লগতে অসমৰ ফাৰ্মাৰে কেনেকৈ ফাৰ্ম কৰি আছে তেওঁলোকৰ কি ভাল হৈ আছে আৰু তেওঁলোকে কি অসুবিধা পাই আছে বেমাৰ আজাৰৰ ফালৰ পৰাই হওক বা ফাৰ্মখন চলাই নিয়াৰ ক্ষেত্ৰতে হওক সেই বিষয়ে আমি এই চেনেলটোৰ জৰিয়তে ভিডিঅ'ৰ মাধ্যমেৰে দেখুৱাব চেষ্টা কৰিম আজিৰ ভিডিঅ'টোত মই এইখিনি এটা ইন্ট্ৰডাকশ্যন ভিডিঅ' হিচাপে আপোনালোকৰ আগলৈ আগবঢ়ালোঁ আশা কৰিছোঁ আপোনালোকে এই চেনেলটোক আৰু লগতে যিটো ফাৰ্মাৰ এছ'চিয়েশ্যন ছাগলী ফাৰ্মাৰ এছ'চিয়েশ্যন আমাৰ ফৰ্ম হৈছে আপোনালোকে ছাপোৰ্ট কৰিব লগতে আৰু মানুহলৈ শ্বেয়াৰ কৰিব আমি ইয়াৰ পিছত এই চেনেলটোত এটা মই ভিডিঅ' এটা আগবঢ়াম মোৰ ফাৰ্মখন দেখুৱাম আৰু তেনেদৰে আমি আগলৈ সেই ভিডিঅ'টো চাই আমি কেনেকৈ ভিডিঅ'বোৰ ধুনীয়াকৈ প্ৰেজেণ্ট কৰিব পাৰি আৰু লগতে মানুহৰ যিবোৰ জীৱন যাত্ৰা আছে বা যুদ্ধ আছে ফাৰ্মখনক লৈ আৰু ফাৰ্মৰ বস্তুবোৰক ছাগলীবোৰক ৰখা বা তেওঁলোক সেইবোৰ খোৱা লোৱা ক্ষেত্ৰতে হওক মানে দানা পানীৰ ক্ষেত্ৰতে হওক বা বিভিন্ন যিবোৰ কাম থাকে ফাৰ্ম এখনত সেইবোৰৰ বিষয়ে আমি প্ৰত্যেকজন ফাৰ্মাৰৰ লগত এটা ভিডিঅ'ত আমি কথা পাতিম আৰু তেওঁলোকৰ জীৱন যাত্ৰাবোৰ দেখুৱাম ইয়াৰ লগতে এই যিটো এছ'চিয়েশ্যন হৈছে ইয়াৰ লক্ষ্য হৈছে যে আগন্তুক দিনত অসমে এটা বহুত বেছি হাই লেভেলত ভাল লেভেললৈকে ছাগলী ফাৰ্মটোক লৈ যাব পাৰে ছাগলী ফাৰ্মৰ ক্ষেত্ৰখনক লৈ যাব পাৰে যিমানবোৰ অসুবিধা আছে চৰকাৰী ফালৰ পৰাই হওক মানে যিখিনি আমি পাবলগীয়া বস্তু যেনে ভেকচিন হওক বা ভেটেনেৰী ছাপোৰ্ট হওক বা যিখিনি মেডিচিনৰ ক্ষেত্ৰত বা জানিবলগীয়া যিখিনি বেমাৰ আজাৰৰ ক্ষেত্ৰত ল'বলগীয়া প্ৰিকশ্যনছ বা যিখিনি আমি কৰিব লাগে সেই বিষয়ে আমি বহুত কথা এই চেনেলটোৰ মাধ্যমেৰে আমি কথা পাতিম আৰু আমি শিকিবলৈ চেষ্টা কৰিম এইটো মোৰ ফালৰ পৰা এটা প্ৰচেষ্টা হ'ব বা আমাৰ ফালৰ পৰা এই এছ'চিয়েশ্যনটো এটা ডাঙৰ প্ৰচেষ্টা হ'ব আশা কৰিছোঁ আমি বহুত বেছি ভাল লেভেললৈকে সময়ৰ লগত আগবাঢ়ি এই বস্তুটো লৈ যাব পাৰিম ইয়াৰ উপৰি এটা ফেচবুক পেজো হ'ব য'ত আমি সৰু কিছুমান ভিডিঅ' শ্বৰ্টছ বা ক্লিপছবোৰ আপলোড কৰিম তাতে আমি কিছুমান ধৰণৰ কুইজ বা তেনেকুৱা ধৰণৰ কৰিব পাৰোঁ সেইখিনি দায়িত্ব মোক দিয়া হৈছে আৰু কেনেকৈ আমি আগবঢ়াই নিব লাগে সেই বিষয়ে মই মোৰ ফালৰ পৰা 110% দিবলৈ চেষ্টা কৰিম আশা কৰিছোঁ আজিৰ এই প্ৰমোচনেল ভিডিঅ'টো মানে যিটো ষ্টাৰ্টিং ভিডিঅ' ইন্ট্ৰডাকশ্যন ভিডিঅ' আপোনালোকে ভাল পাইছে আৰু ছাপোৰ্ট কৰিব চেনেলটোত ধুনীয়াকৈ এটা লাইক কৰি দিবলৈ নাপাহৰিব কাৰণ এইটো মোৰ পাৰ্চনেল চেনেল নহয় এতিয়া আমি লগত লৈ গৈ আছোঁ অসমৰ বিভিন্ন জাগাত থকা যিমান ছাগলী পালক আছে তেওঁলোকক আৰু লগতে
এটা এগ্ৰিকালচাৰেল বা এটা ফাৰ্মিং ইকনমি এটা ক্ৰিয়েট কৰাৰ আমি চেষ্টা কৰিম। ভাল ভাল হাই কোৱালিটি ব্ৰিডৰ ছাগলী আমি বনাবলৈ চেষ্টা কৰিম। আমাৰ অসম আছাম হিল গোটটোক এটা নতুন এটা পজিশ্যন দিবলৈ বা এটা নতুন এটা লেভেললৈকে গোট ফাৰ্মিংটোক এজ এ হোল আমি নিবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। আজিৰ কাৰণে এইখিনিয়ে আছিলে। ধন্যবাদ।